ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি পাইছে। মাজুলীৰ কমলাবাৰী নিমাতীঘাটৰ মাজত এতিয়া বন্ধ হৈ পৰিছে ফেৰী সেৱা। কমলাবাৰীত বিপদসীমাৰ ওপৰেৰে বৈছে লুইতৰ জলস্তৰ। আমি দেখুৱাইছোঁ আপোনালোকক দৃশ্য, যাৰ ফলত সকলো ধৰণৰ ফেৰী সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত আভ্যন্তৰীণ জলসম্পদ বিভাগৰ। আৰু ব্ৰহ্মপুত্ৰ জলস্তৰ বৃদ্ধি হোৱাৰ বাবে এতিয়া সকলো ধৰণৰ ফেৰী সেৱা বন্ধৰ সিদ্ধান্ত লৈছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে। আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক আৰু যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে এতিয়া মাজুলীবাসী। আৰু এই সন্দৰ্ভত আৰু অধিক জানিবৰ বাবে আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ মাজুলী ছিনিয়ৰ ব্ৰিজ চিফ ৰঞ্জন বৰা আছে আমাৰ লগত। ৰঞ্জন, ইতিমধ্যে আমি দৃশ্য দেখুৱাইছোঁ আৰু মাজুলী কমলাবাৰী নিমাতীঘাটৰ মাজত বন্ধ হৈ পৰিছে সকলো ফেৰী সেৱা, যিটো ব্ৰহ্মপুত্ৰৰ জলস্তৰ যথেষ্ট বৃদ্ধি পাইছে। বৰ্তমান কি ধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে? মঞ্জুশ্ৰী, এই মুহূৰ্তত মই মাজুলীৰ কমলাবাৰী ফেৰী ঘাটত উপস্থিত আছোঁ আৰু এই বৰ্ষৰ আটাইতকৈ ডাঙৰ বানপানী বুলি যদি কোৱা হয়, এইটো বানপানী আটাইতকৈ ডাঙৰ বানপানী, কাৰণ ব্ৰহ্মপুত্ৰ জলস্তৰ এই মুহূৰ্তত মাজুলীৰ কমলাবাৰী ফেৰী ঘাটত 43 চেণ্টিমিটাৰ ওপৰেৰে বৈ আছে। ঠিক সেইদৰে মাজুলীৰ জেংৰাইমুখ, মাজুলীৰ উজনি অংশত ব্ৰহ্মপুত্ৰ জলস্তৰ দ্ৰুতগতিত বৃদ্ধি পাইছে, যাৰ বাবে নিশা জল পৰিবহণ বিভাগে সিদ্ধান্ত লৈছে যে মাজুলীৰ নিমাতীঘাট, মাজুলীৰ অফলামুখ ফেৰী ঘাট, আটাইকেইটা ফেৰী ঘাটত চলিবলগীয়া যাত্ৰীবাহী জাহাজসমূহ, মালবাহী জাহাজ যিসমূহ ফেৰী আছিলে, সকলো ফেৰী সেৱা বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু এই মুহূৰ্তত কমলাবাৰী ফেৰী ঘাটৰ পৰিৱেশ যদি মই দেখুৱাইছোঁ যে যিটো ফেৰী ঘাট আছিলে, ইয়াত কালিলৈকে যাত্ৰীসকলে গাড়ী লৈ আহিছিলে, মটৰচাইকেল লৈ আহিছিলে, কিন্তু আজি এই ফেৰী ঘাটত কেৱল নাও চলিছে আৰু যাত্ৰীৰ যথেষ্ট পানী আছে আৰু জলপৃষ্ঠ যিহেতু বৃদ্ধি পাই আছে, নিশাৰে পৰা জলপৃষ্ঠ বাঢ়ি আছে, ব্ৰহ্মপুত্ৰ জলস্তৰ দ্ৰুতগতিত বৃদ্ধি পাইছে আৰু প্ৰচণ্ড সোঁত আছে নদীত মঞ্জুশ্ৰী, আৰু লগতে কুঁৱলী পৰিছে, যাৰ বাবে ইয়াত যি যাত্ৰীবাহী ফেৰী আছিলে, যাত্ৰীবাহী জাহাজ আছিলে, ৰোপেক্স জাহাজ আছিলে, কোনো ধৰণৰ ইয়াত যাত্ৰীবাহী জাহাজ আৰু ফেৰীসমূহ চলোৱাৰ কোনো সুবিধা নাই, যাৰ বাবে এই মুহূৰ্তত বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু যথেষ্ট যাত্ৰীসকলৰ অসুবিধাৰ সৃষ্টি হৈছে, কাৰণ যোৰহাট মাজুলীৰ সংযোগে ফেৰী বন্ধ হোৱাৰ লগে লগে হাজাৰ হাজাৰ যাত্ৰী আবদ্ধ হৈ পৰে মাজুলীত। ঠিক সেইদৰে নিমাতীঘাটতো যাত্ৰী আবদ্ধ হৈ পৰা আবদ্ধ হৈ পৰে। আৰু এই মুহূৰ্তত মই ফেৰী ঘাটৰ পৰিৱেশ মই দেখুৱাইছোঁ, যিসমূহ দোকান আছিলে, দোকান বজাৰ আছিলে, যিসমূহ অস্থায়ী দোকান আছিলে, স্থায়ী দোকান আছিলে, সকলো দোকান পোহাৰ বন্ধ ৰখা হৈছে। SDRFএ ইয়াত যিসমূহ ফেৰী আছিলে, সেই ফেৰীসমূহ ইয়াত তেওঁলোকে ইয়াত সাজু কৰি ৰাখিছে, যিকোনো বিপদৰ পৰা ৰক্ষা কৰিবলৈ যাত্ৰীসকলক তেওঁলোকে ফেৰীসমূহ সাজু কৰি ৰাখিছে। আৰু এই মুহূৰ্তত মাজুলীৰ কমলাবাৰী ফেৰী ঘাট আৰু মাজুলীৰ অফালামুখ ফেৰী ঘাটৰ মাজত যিসমূহ নৈপৰীয়া গাঁও আছিলে, নৈপৰীয়া গাঁওসমূহ বানত বুৰ গৈছে, ইখনৰ পিছত সিখনকৈ গাঁও জলমগ্ন হৈছে। আৰু এই মুহূৰ্তত আমাৰ হাতত যি তথ্য আছে, মাজুলীৰ নদীৰ পাৰত থকা 16খনকৈ গাঁও ব্ৰহ্মপুত্ৰৰ বানত বুৰ গৈছে আৰু জলপৃষ্ঠ যিহেতু বাঢ়ি আছে, উজনি অসমত ডিব্ৰুগড়ত জলপৃষ্ঠ বৃদ্ধি পাই আছে, তেজুত জলপৃষ্ঠ বৃদ্ধি পাই আছে, পাছিঘাটত জলপৃষ্ঠ বৃদ্ধি পাই আছে, গতিকে ঢলাটো জলপৃষ্ঠ ব্ৰহ্মপুত্ৰত বৃদ্ধি পাই আছে। এই তথ্য দিছে আভ্যন্তৰীণ জল পৰিবহণ বিভাগ আৰু লগতে যি ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্ট আছে তেওঁলোকে জল তথ্য দিছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, পানী বাঢ়ি আছে এই মুহূৰ্ততো? হয়, পানী বাঢ়ি আছে। কালিলৈকে ফেৰী চলি আছিলে, আজি ৰাতিপুৱাৰ পৰা এই ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ বহুত বাঢ়ি গ'ল, সেয়ে ফেৰী সংযোগ সেই নাও চলাচল বন্ধ হৈ আছে। আমি যোৱা যাত্ৰী আছিলোঁ, নাও বন্ধৰ কাৰণে আজি ৰৈ আছোঁ ইয়াতে। যথেষ্ট সংখ্যক যাত্ৰী ইয়ালৈ আহিছিলে। আৰু মই পুনৰ ফেৰী ঘাটৰ পৰিৱেশ মই দেখুৱাইছোঁ মঞ্জুশ্ৰী, জলপৃষ্ঠ বৃদ্ধি পাই আছে আৰু দ্ৰুতগতিত সোঁত, প্ৰচণ্ড সোঁত, যিসমূহ দোকান পোহাৰ আছিলে ইখনৰ পিছত সিখনকৈ দোকান বানত বুৰ গৈছে, কমলাবাৰী ফেৰী ঘাটত যিসমূহ দোকান আছিলে সেই দোকানসমূহ বুৰ গৈছে, অফলামুখ ফেৰী ঘাটত এখনো দোকান নাই, যিকেইখন দোকান আছিলে আটাইকেইখন দোকান বানত বুৰ গৈছে, আৰু যিসমূহ এটা ইঞ্জিনযুক্ত নাও আছিলে, এটা ইঞ্জিনযুক্ত নাওসমূহ ইয়াৰ পৰা নিৰ্দিষ্ট স্থানত, য'ত নিৰাপদ স্থান আছিলে তাত চপাই ৰখা হৈছে। আৰু 10 যি ফেৰী আছিলে মাজুলীৰ পৰা যোৰহাটলৈ সংকটজনক ৰোগীক কঢ়িয়াই নিয়া এম্বুলেঞ্চ এখন ইয়াত ৰাখি থোৱা হৈছে, কাৰণ আজি ইয়াৰ পৰা যদি ইয়াত কোনো সংকটজনক ৰোগী আহে তেন্তে তেওঁক ইয়াৰ পৰা যোৰহাটলৈ নিয়াৰ কোনো ব্যৱস্থা নাই, যাৰ বাবে এই মুহূৰ্তত 10 যিখন এম্বুলেঞ্চ ফেৰী আছিলে সেইখন ফেৰী ইয়াত ৰখাই থোৱা হৈছে আৰু নিৰ্দিষ্ট যি স্থান আছিলে সেই স্থানত ফেৰীসমূহ ইয়াৰ পৰা লৈ যোৱা হৈছে ইয়াৰ পৰা। আৰু মাজুলীৰ কমলাবাৰী ফেৰী ঘাট, মাজুলীৰ অফলামুখ ফেৰী ঘাট, আটাইকেইটা ফেৰী ঘাটৰ পৰা মাজুলীৰ পৰা যোৰহাটলৈ যিসমূহ যাত্ৰী আহে সেই যাত্ৰীসমূহ ইয়াৰ পৰা ঘূৰি গৈছে, কাৰণ লখিমপুৰ, ঢকুৱাখানা, ধেমাজিৰ পৰা এই ঘাটেৰে যাত্ৰীসকল যোৰহাট, শিৱসাগৰ, গোলাঘাটলৈ পাৰ হৈ যায়, গুৱাহাটীলৈ পাৰ হৈ যায়, গতিকে এই যাত্ৰীসকল ইয়াৰ পৰা ঘূৰি গৈছে আৰু যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে যাত্ৰীসকল, ফেৰীঘাটৰ কৰ্মচাৰীসকল। আৰু এই মুহূৰ্তত মই পৰিৱেশ দেখুৱাইছোঁ, জলপৃষ্ঠ বৃদ্ধি পাই আছে, বিগত 5 দিন ধৰি নেৰানেপেৰা বৰষুণৰ ফলত মঞ্জুশ্ৰী ব্ৰহ্মপুত্ৰৰ পানী বাঢ়ি আছিলে আৰু নিশাৰ ভাগত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠই অৰ্থাৎ ব্ৰহ্মপুত্ৰৰ পানীয়ে বিপদসীমা অতিক্ৰম কৰাৰ লগে লগেই জল পৰিবহণ বিভাগে ফেৰী বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে, যাৰ বাবে এই মুহূৰ্তত মাজুলীৰ অফলামুখ ফেৰী ঘাট, মাজুলীৰ কমলাবাৰী ফেৰী ঘাট, আটাইকেইটা ফেৰী ঘাট বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে জল য'ত উপস্থিত আছোঁ ইয়াত এই মুহূৰ্তত প্ৰায় 1.5 ফুট পানী আছে আৰু ইয়াৰ পৰা ফেৰী ঘাটলৈ যোৱা যিটো পথ আছিলে এই পথেৰে ফেৰী ঘাটলৈ যাত্ৰীসকল যায়, এই পথেৰে ফেৰী ঘাটলৈ গাড়ী অহা যোৱা কৰে আৰু ইয়াৰ মোৰ পিছফালে যি অংশ আছে সেই অংশত
অতি কমেও 3 ফুট পর্যন্ত পানি আছে।